আমি সকলোৱে বিচাৰোঁ নিজকে ধুনীয়া কৰি ৰখাটো বা নিজে ধুনীয়া হোৱাটো, আৰু তাৰ কাৰণে আমি কি যে নকৰোঁ। বিভিন্ন ধৰণৰ প্ৰডাক্ট ব্যৱহাৰ কৰোঁ, বিউটি পাৰ্লাৰলৈ যাওঁ, যাতে আমি আমাৰ মুখখন দেখাত সুন্দৰ, ফ্ৰেছ আৰু উজ্জ্বল কৰি ৰাখিব পাৰোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এনে এবিধ প্ৰডাক্ট, যিটো প্ৰডাক্ট ব্যৱহাৰ কৰি আপুনিও আপোনাৰ মুখখন সুন্দৰ, ফ্ৰেছ আৰু উজ্জ্বল কৰি ৰাখিব পাৰিব। আৰু এই প্ৰডাক্টটো পাব আপুনি এটমি শ্বপিং মলত। এটমি শ্বপিং মলত উপলব্ধ এই প্ৰডাক্টটোৰ নামেই হৈছে এটমি ৰ'জ ৰেইন মিষ্ট, যিটো আপুনি 130 ml এটা বটলত পাব, আৰু ইয়াক আপুনি বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰিব। ইয়াক আপোনালোকে ডিঅ'ড্ৰেণ্ট হিচাপে ব্যৱহাৰ কৰিব পাৰে, মহিলাসকলে চুলিত ব্যৱহাৰ কৰিব পাৰে, বডি স্প্ৰে হিচাপে ব্যৱহাৰ কৰিব পাৰে, আৰু দাড়ি কটাৰ পিছত পুৰুষসকলে আফটাৰ শ্বেভ হিচাপেও ইয়াক ব্যৱহাৰ কৰিব পাৰে। এটমি ৰ'জ ৰেইন মিষ্টত প্ৰকৃতিৰ পৰা এনেকুৱা কিছুমান সম্পদ মিহলোৱা হৈছে, যাৰ কাৰণে নেকি ই আমাৰ ছালখন সুৰক্ষিত, সুন্দৰ আৰু ফ্ৰেছ কৰি ৰাখিব। ইয়াত মিহলোৱা হৈছে ৰ'জ, লিভেণ্ডাৰ, চেণ্টিৰিছ, এল'ভেৰা, বেম্বো ৱাটাৰ আৰু ফিগৰ নিচিনা প্ৰকৃতিৰ পৰা পোৱা আমাৰ কিছুমান সম্পদ, যাৰ কাৰণে নেকি আমাৰ মুখখন সুন্দৰ, চাফা আৰু ৰোগমুক্ত কৰি ৰাখিব পৰাত ই সহায় কৰে। এতিয়া আমি জানো আহক, এই প্ৰাকৃতিক সম্পদসমূহে আমাকনো কেনেকৈ সহায় কৰে। বিশেষকৈ সকলো মহিলাই ৰ'জ ৱাটাৰ ব্যৱহাৰ কৰে, কিন্তু আপোনালোকে জানেনে ৰ'জ ৱাটাৰে কৰে কি? ৰ'জ ৱাটাৰে আপোনাৰ স্কিনখন হাইড্ৰেট কৰি ৰাখে, ছালৰ সমস্যাসমূহ দূৰ কৰে, আপোনাৰ ছালখন ঠাণ্ডা কৰি ৰাখে, লগতে ছালখন আপোনাৰ কোমল কৰি ৰাখে। সেয়েহে আমি ৰ'জ ৱাটাৰ ব্যৱহাৰ কৰোঁ। লিভেণ্ডাৰে আমাৰ ছালৰ সুৰক্ষা দিয়ে আৰু ছালখন ঠাণ্ডা কৰে। ঠিক ইয়াত আছে আৰু চেণ্টিলিছ নামৰ এবিধ আমাৰ প্ৰাকৃতিক উপাদান। চেণ্টিলিছে আমাৰ মৰি যোৱা ছালক সুৰক্ষা দিয়ে। যিবিলাক ছাল আমাৰ মৰি যায়, সেই ছালসমূহ পুনৰ জীৱিত কৰে, ফলত ছালক আমাৰ ভিতৰৰ পৰাই সুৰক্ষা দিয়ে। এল'ভেৰা আমি সকলোৱে ব্যৱহাৰ কৰোঁ, নিশ্চয় সকলোৱে গুণাগুণ জানে। এল'ভেৰাই আমাৰ মুখৰ বা আমাৰ ছালৰ যি দাগ আছে, এই দাগসমূহ দূৰ কৰাত ই সহায় কৰে। দাগসমূহ দূৰ কৰি মুখখন উজ্জ্বল কৰে আৰু পৰিষ্কাৰ কৰে। বেম্বো ৱাটাৰটো হয়তো আপোনালোকৰ কাৰণে নতুন, বাঁহৰ পানী হয়তো কোনেও ইউজ কৰি পোৱা নাই। বেম্বো ৱাটাৰে আমাৰ ছালখন শুদ্ধ কৰে আৰু চাফা কৰে। আৰু ফিগে আমাৰ শুকান ছালত সুৰক্ষা দিয়ে আৰু ভাল কৰে ছালখন। ছালৰ জ্বলন পোৰণ, ভাগৰুৱা ভাৱ দূৰ কৰে। সূৰ্যৰ পোহৰত ৰঙা পৰা যি আমাৰ ছাল, আৰু সেই সূৰ্যৰ পোহৰত পুৰি যোৱা ছালক সুৰক্ষা প্ৰদান কৰে। ইয়াক ব্যৱহাৰ কৰা 3 ছেকেণ্ডৰ পিছতেই আপুনি ৰিজাল্ট পাব। মেকআপ কৰাৰ পিছতো আপোনালোকে ইয়াক ব্যৱহাৰ কৰিব পাৰে। ইয়াক ব্যৱহাৰ কৰিলে আমাৰ ছালখন ফ্ৰেছ আৰু সুন্দৰ হৈ থাকে। প্ৰিমেচিয়ৰ্ড এজিং দূৰ কৰে। প্ৰিমেচিয়ৰ্ড এজিং হ'ল বয়সৰ চাপ। যেতিয়া কোনো এজন ব্যক্তিৰ তেওঁৰ প্ৰকৃতৰ বয়সতকৈও বেছি বয়স হোৱা যেন লাগে বা বুঢ়া হোৱা যেন লাগে, তাকে আমি বয়সৰ চাপ পৰা বুলি কওঁ। এটমি ৰ'জ ৰেইন মিষ্টে আমাৰ টনাৰৰ কাম কৰে, এচেঞ্চৰ কাম কৰে, চিৰামৰ কাম কৰে আৰু নিউট্ৰিশ্যন ক্ৰীমৰ কাম কৰে। অৰ্থাৎ যেতিয়া আপুনি ৰ'জ ৰেইন মিষ্ট ব্যৱহাৰ কৰিব, তেতিয়া আৰু বেলেগকৈ টনাৰ বা এচেঞ্চ বা চিৰাম বা নিউট্ৰিশ্যন ক্ৰীম ব্যৱহাৰ নকৰিলেও চলি যায়। যেতিয়া আপুনি মুখত আমাৰ ৰ'জ ৰেইন মিষ্ট স্প্ৰে কৰিব, তেতিয়া আপোনাৰ এনে লাগিব যেন মুখত গোলাপৰ বৰষুণহে হৈছে। ইমানেই এটা সুন্দৰ ফ্ৰেছনেছ মুখত আহি যায়। ইয়াৰ গোন্ধ ইমানেই ধুনীয়া, স্প্ৰে কৰাৰ লগে লগেই মনটো ফ্ৰেছ হৈ যায়। খৰাং বতৰত বৰষুণ পৰিলে প্ৰকৃতিয়ে যেনে ৰূপ লয়, দেখিবলৈ যেনেকুৱা লাগে, আমিও যেতিয়া স্প্ৰে কৰোঁ, আমাৰ মুখতো তেনেকুৱা এটা নতুন লুক দেখিবলৈ পোৱা যায়। শুকান মুখমণ্ডলত যেন এটা নতুন জীৱনহে পাইছে, এনেকুৱা এটা লুক আমি দেখিবলৈ পাওঁ। এটমি ৰ'জ ৰেইন মিষ্টত কোনো কালাৰ মিক্স কৰা নহয়, আৰু ইয়াত কোনো পাৰফিউম মিক্স কৰা নাই। গোলাপ ফুল আৰু অন্যান্য ফুলৰ যিহেতু ৰসেৰে ইয়াক বনোৱা হৈছে, গতিকে ইয়াত এক্সট্ৰা কোনো পাৰফিউমৰ প্ৰয়োজনেই নাই। ইমান এটা ধুনীয়া সুগন্ধ, আপুনি স্প্ৰে কৰাৰ লগে লগে আপোনাৰ মনটো উৎফুল্লিত হৈ পৰিব। অন্যান্য স্প্ৰেবিলাকত বা বিভিন্ন ধৰণৰ কোম্পানীৰ স্প্ৰেবিলাকত গেছ থাকে, বেঞ্জাফেনিটন থাকে, যি আমাৰ ছালৰ অনিষ্ট কৰে। কিন্তু আমাৰ এই এটমি ৰ'জ ৰেইন মিষ্টত কোনো ধৰণৰ কেমিকেলছ নাই, কোনো ধৰণৰ গেছ নাই, যাৰ কাৰণে নেকি ই আমাৰ মুখখন সুৰক্ষিত কৰি ৰাখে আৰু কোনো ধৰণৰ ছাইড এফেক্ট হোৱাৰ চান্স নাথাকে। স্প্ৰে কৰাৰ লগে লগেই ছালৰ ওপৰত এটা লেয়াৰ বনাই দিয়ে, যিটোৱে মুখখন ঠাণ্ডা আৰু ফ্ৰেছ কৰি ৰখাত সহায় কৰে। আটাইতকৈ ভাল কথা যে আমাৰ এই ৰ'জ ৰেইন মিষ্ট বটলটো আপুনি যিকোনো ছাইডৰ পৰাই স্প্ৰে কৰিব পাৰে। অন্যান্য স্প্ৰেবিলাক আপুনি এটা এংগলত লৈহে স্প্ৰে কৰিব পাৰে, কিন্তু আমাৰ এই প্ৰডাক্টটো আপুনি যিকোনো ছাইডৰ পৰাই স্প্ৰে কৰিব পাৰিব। শেষ বিন্দু থকালৈকে, শেষ টোপাল থকালৈকে আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰে। অলপো নষ্ট নহয়। কিন্তু অন্যান্য যিবিলাক ব্ৰেণ্ডৰ আছে স্প্ৰে, সেইবিলাকত আপুনি তলত যি থাকি যায় সেইবিলাক স্প্ৰে কৰিব নোৱাৰে,
ফলত আমি পেলাই দিব লগা হয়। কিন্তু আমাৰ ইয়াত এক টোপালো আপোনাৰ নষ্ট নহ'ব, শেষ টোপালটো থকালৈকে আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল, ময়ো মোৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া কৰিব নিবিচাৰোঁ। যদিহে এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা বুজিব পাৰিছে, জানিব পাৰিছে বা ভিডিঅ'টোৱে আপোনালোকক কিবা এটা সুবিধা দিছে, তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টোত লাইক এটা কৰিবলৈ নাপাহৰিব আৰু এটা কমেণ্ট কৰিব কেনেকুৱা পাইছে। লগতে বেলেগলৈও আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে তেওঁলোকেও ইয়াৰ উপকাৰসমূহৰ বিষয়ে জানিব পাৰে। আৰু মোৰ এই চেনেলটো যিসকল নতুনকৈ আজি আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।